Welcome to Aspire ACS Prelims APSC 2026 কাৰণে হাতত আমাৰ কেইটামান দিন আৰু আশা কৰোঁ আপোনালোকে জোৰ চোৰছে নিজৰ প্ৰিপাৰেশ্যন চলাই আছে আছামৰ এটা বহুত গুৰুত্বপূৰ্ণ টপিক আছাম এনভাইৰনমেণ্ট এণ্ড ইকলজি ৰিলেটেড যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আমি ইনক্লুড কৰিব পাৰোঁ উইল ট্ৰাই টু লুক ইন টু অল দোজ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ স্পেচিফিকলি এনভাইৰনমেণ্ট আৰু ইকলজি ৰিলেটেড অ'কে APSC প্ৰিলিমছ UPSC প্ৰিলিমছতো বহুতবাৰ তেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিছে স্পেচিয়েলি স্পেচিছৰ বিষয় ফ্লৰা ফনা অ'কে নেশ্যনেল পাৰ্কছৰ ওপৰত বহুত বেছি কুৱেশ্যন আহে চ' আমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ টপিক হৈ পৰে এইটো ঠিক আছে চ' আমি প্ৰথম যিটো টপিক চাম দ্য বিগ ফাইভ স্পিচিছ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক কি হয় বিগ ফাইভ স্পিচিছ বেচিকেলি ৱৰ্ল্ডৰ কিছু ইম্পৰ্টেণ্ট স্পিচিছ যি কাজিৰঙা নেশ্যনেল পাৰ্কে হোষ্ট কৰে বা কাজিৰঙা নেশ্যনেল পাৰ্কত পোৱা যায় ঠিক আছে প্ৰিডমিনেণ্টলি এই পাঁচটা স্পিচিছ আমি কওঁ যে দ্য বিগ ফাইভ স্পিচিছ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক কোনকেইটা স্পিচিছ হয় আমি এবাৰ চাই লওঁ প্ৰথমতে অফক'ৰ্ছ ওৱান হৰ্ণ ৰাইন'চৰাছ কাজিৰঙা হোষ্ট দ্য হাইয়েষ্ট নাম্বাৰ অফ ৰাইনো পপুলেশ্যন ইন দ্য ৱৰ্ল্ড ৰাইট নেক্সট এছিয়ান এলিফেণ্ট এছিয়াটিক ৱাইল্ড বাফেলো দেন দি ৰয়েল বেংগল টাইগাৰ এণ্ড স্ৱাইন ডিয়াৰ আগতে বিগ ফ'ৰ বুলি কৈছিলে ৰিচেণ্টলি নতুনকৈ এটা ইনক্লুড কৰিছে বা এটা আৰু এক্সট্ৰাকৈ এড কৰি দিছে চ' এতিয়া বিগ ফাইভ বুলি কোৱা হয় চ' আমি প্ৰত্যেকটোৰে কিছু ইম্পৰ্টেণ্ট ষ্টেটিক পইণ্টছ আমি জনাটো বহুত বেছি দৰকাৰী চ' আমি প্ৰথম আমি ওৱান হৰ্ণ ৰাইনোৰ পৰা আৰম্ভ কৰোঁ অ'কে আমি চাই লওঁ ৰাইনো স্পিচিছৰ বিষয়ে অকণমান কিছু ইম্পৰ্টেণ্ট পইণ্ট চাই লওঁ চ' ৱৰ্ল্ডত পাঁচটা ৰাইনো স্পিচ পাঁচটা বেলেগ বেলেগ প্ৰজাতিৰ আমি ৰাইনোচৰাছ দেখিবলৈ পাওঁ 5 ডিফাৰেণ্ট স্পিচিছ অ'কে চ' মই অকণমান স্পীড আপ কৰিছোঁ কাৰণ আমাৰ হাতত সময় বহুত কম ৰাইট কেইটামান দিন গ'লে আমাৰ প্ৰিলিমছ আছে চ' তথাপিও আমি আপোনালোকে যদি কুইক ৰিভিজন কৰিব পাৰে বাট ইফ ইউ জাষ্ট গো থ্ৰু দিছ হয়তো পৰীক্ষাত দুই এটা যদি কুৱেশ্যনছ কামত লাগে চ' ইট উইল ভেৰি হেল্পফুল ফৰ ইউ ৰাইট চ' আউট অফ 5 ৰাইনো স্পিচিছ 3 are found in Asia and 2 are found in Africa তিনিটা প্ৰজাতি আমি এছিয়াত পাওঁ দুটা প্ৰজাতি আমি আফ্ৰিকাত দেখিবলৈ পাওঁ অ'কে চ' যি তিনিটা প্ৰজাতি আমি এছিয়াত পাওঁ তাৰে এটা প্ৰজাতি অফক'ৰ্ছ দি গ্ৰেট ইণ্ডিয়ান ৰাইনোচৰাছ যাক আমি ওৱান হৰ্ণ ৰাইনো বুলিও কওঁ ৰাইট চ' ওৱান হৰ্ণ ৰাইনোৰ আমি যেতিয়া যিকোনো স্পেচিছৰ যেতিয়া কথা পঢ়িম IUCN ইজ ভেৰি ইম্পৰ্টেণ্ট IUCNৰ যিটো ৰেড ডাটা বুক থাকে বা ৰেড লিষ্ট বুলি যাক আমি কওঁ উই শুড ন' দিছ ৰাইট যিটো কনজাৰ্ভেশ্যন ষ্টেটাছ তেওঁলোকে লগায় ভালনাৰেবল হওক ক্ৰিটিকেলি ইনডেঞ্জাৰ্ড এক্সটিংক্ট বিকজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ চ' ওৱান হৰ্ণ ৰাইনোচৰাছ অফক'ৰ্ছ ইট ইজ ভেৰি বেচিক ভালনাৰেবল কিন্তু আমি সাধাৰণতে বাকীকেইটা আমি ইগন'ৰ কৰোঁ বাকীকেইটাৰ যি ৰাইনোৰ স্পিচিছ আছে আমি সাধাৰণতে পঢ়া দেখা নাযায় অ'কে চ' ওৱান হৰ্ণ ৰাইনোচৰাছ দ্য গ্ৰেট ইণ্ডিয়ান ৰাইনোচৰাছৰ যিটো IUCN ষ্টেটাছ ইটছ ভালনাৰেবল অ'কে এই গড়টোৰ খৰ্গ এটাই অ'কে ওৱান হৰ্ণ সেইকাৰণে কোৱা হৈছে বাকী দুটা স্পিচিছ ইণ্ডোনেছিয়াত পায় অ'কে ওৱান ইজ জাভান ৰাইনো ইণ্ডোনেছিয়াৰ জাভাত পায় জাভান ৰাইনো অ'কে ইয়াৰো যদি আমি IUCN ষ্টেটাছটো চাওঁ IUCN ষ্টেটাছটো চাওঁ ইট ইজ ক্ৰিটিকেলি ইনডেঞ্জাৰ্ড অ'কে তাৰমানে ইট ইজ ভেৰি হাই ৰিস্ক অ'কে পপুলেশ্যন বহুত বেছি কম আৰু এক্সটিংক্ট হোৱাৰ পথত চ' বহুত বেছি কনজাৰ্ভেশ্যন কৰিব লাগিব সেইটো বুজায় অ'কে চ' ক্ৰিটিকেলি ইনডেঞ্জাৰ্ড নেক্সট যিটো আছে এইটো ৰাইনো ইট ইজ অলছ' ওৱান হৰ্ণ ৰাইনো অ'কে ওৱান হৰ্ণ ৰাইনো নেক্সট যিটো আমাৰ ৰাইনো প্ৰজাতি এছিয়াত পোৱা যায় ইট ইজ সুমাত্ৰান ৰাইনো সুমাত্ৰা এইটো ইণ্ডোনেছিয়াত পায় সুমাত্ৰান ৰাইনো বাট ইট হেজ টু হৰ্ণ অ'কে and it is the smallest of all rhino species যিমানবোৰ rhino species আছে আটাইতকৈ সৰু প্ৰজাতি okay it is the smallest of all rhino species it has two horn and ইয়াৰ যদি আমি IUCN statusটো চাওঁ it is also listed as critically endangered okay next চাওঁ আমি next যিটো আমি ক'লো যে দুটা species rhino ক'ত পায় আফ্ৰিকাত পায় one is white African rhino and the other is black African rhino এটা প্ৰজাতি white African এটা আৰু আনটো black African so white African rhino population ঠিকঠাক আছে আৰু সেইকাৰণে it is been listed as near threatened কাৰণ ইমান এটা বেছি ৰিস্কত নাই আৰু তো IUCN statusটো যদি চাওঁ it is near threatened okay but ইয়াৰ যদি আমি শিঙৰ কথা কওঁ okay it has two horn ইয়াৰো দুটা হৰ্ণ okay and it is the largest যিটো African white rhino হয় it is the largest of all rhino species Sumatran rhino is the smallest it is the largest of all rhino species okay আৰু যিটো black
African rhino আছে ইয়াৰো 2 horn থাকে but it is listed as critically endangered. It is listed as critically endangered. Okay, so these are the 5 rhino species, and of course one horn rhino highest population, more than 90% of the population is found in Assam. Kaziranga National Park holds the highest number of rhino population. তাৰ পিছত আমি যদি পপুলেশ্যন ডেন্সিটিৰ কথা কওঁ, পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী আটাইতকৈ আমি যদি ঘনত্বৰ কথা কওঁ ৰাইনো পপুলেশ্যন ৱাইজ, চ' পবিতৰাত বহুত বেছিকৈ ৰাইনো পপুলেশ্যন মানে ঘন, আৰু কাজিৰঙাত নাম্বাৰটো বহুত বেছি। চ' ইণ্ডিয়ান ৰাইনো ভিজন 2020 যেনেকৈ প্ৰজেক্ট টাইগাৰ, ভাৰতৰ টাইগাৰ যিমানবোৰ আছিল কনজাৰ্ভ কৰাৰ কাৰণে এটা প্ৰজেক্ট লোৱা হৈছিলে প্ৰজেক্ট টাইগাৰ, ঠিক তেনেকৈ ইণ্ডিয়ান ৰাইনোবোৰ কনজাৰ্ভ কৰিবৰ কাৰণে এটা ভিজন আনিছিলে ইণ্ডিয়ান ৰাইনো ভিজন 2020। তাৰমানে 2020 চনলৈকে এটা লক্ষ্য স্থিৰ কৰি লোৱা হৈছিলে যে আমি টাৰ্গেট এটা লোৱা হৈছিলে যে 2020 চনলৈকে আমি ইমানটো নাম্বাৰছ অফ ৰাইনো আমি কি কৰিব লাগিব, ৰাইনো পপুলেশ্যন আমি আনিব লাগিব। টাৰ্গেটটো আছিলে 3000 ৰাইনো। চ' এই টাৰ্গেটটো ইতিমধ্যে আমি এচিভ কৰিছোঁ। আৰু এতিয়া অকল কাজিৰঙাতে 3000ৰ অধিক ৰাইনো আমি দেখিবলৈ পাওঁ। অ'কে, আৰু যদি বাকীবোৰ আমি টোটেল ইণ্ডিয়ান ৰাইনোৰ টোটেল যদি কৰোঁ দেন ইট উইল বি এৰাউণ্ড 4000। অ'কে, 4000 number of population of one horn rhinoceros. Okay, so next যিটো আমাৰ ইম্পৰ্টেণ্ট এনিমেল আছে, ইট ইজ এছিয়ান এলিফেণ্ট। এছিয়ান এলিফেণ্টৰ সংখ্যাও আমাৰ সকলোৱে জানো অসমত বহুত বেছি। ইয়াৰ লগত তোমালোকে এটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ পঢ়িব পাৰা, গজ মিত্ৰ স্কিমটো চাই ল'বা, ঠিক আছে। হিউমেন এলিফেণ্ট কনফ্লিক্ট ৰোধ কৰাৰ ক্ষেত্ৰত বা ৰোধ কৰাৰ বাবে এটা স্কিম আনিছিলে গজ মিত্ৰ স্কিম, ঠিক আছে, এইটো চাই ল'ব ভালদৰে। এছিয়ান এলিফেণ্টৰ যদি আমি IUCN ষ্টেটাছটো চাওঁ কি হয়, ইট ইজ এণ্ডেঞ্জাৰ্ড। অ'কে, আৰু আটাইতকৈ বেছি এলিফেণ্টৰ পপুলেশ্যন ক'ত আছে? টপ 3 ষ্টেটছ কি হয়? কৰ্ণাটকাত আটাইতকৈ ৱেষ্টাৰ্ণ ঘাটৰ কাষত বহুত বেছি এলিফেণ্টৰ পপুলেশ্যন অ'কে পোৱা যায়। নেক্সট আমাৰ আছাম, নেক্সট কৰ্ণাটক, আছাম, নেক্সট থাৰ্ড তামিলনাডু। চ' দিছ আৰ দ্য টপ 3 ষ্টেটছ। অ'কে, ভাৰতৰ আটাইতকৈ বেছি এলিফেণ্ট এই 3খন ৰাজ্যত পোৱা যায়। ফ'ৰ্থ যদি কোৱা, ফ'ৰ্থ ইজ কেৰালা। অ'কে, অল ৰাইট। এলিফেণ্টটো এটা বহুত বেছি ইম্পৰ্টেণ্ট স্পিচিছ হয়। কিয়? ইট ইজ এ কি ষ্ট'ন স্পিচিছ, কাৰণ গোটেই ইক'চিষ্টেমটো ধৰি ৰখাত বহুত বেছি হেল্প কৰে এলিফেণ্টে, ৰাইট। ফৰ এক্সাম্পল যেতিয়া খৰাং যেতিয়া ছিজন আহে, যেতিয়া ড্ৰটছ যেতিয়া হয়, ঠিক আছে, চ' এলিফেণ্টে কি কৰে, নিজৰ ভৰিৰে হওক বা নিজৰ ট্ৰাংকেৰে হওক মাটি খান্দে। অ'কে, চ' তেওঁলোকে নিজৰ পানী খোৱাৰ কাৰণে চ' ডিপ ডিগ ইন কৰাৰ পিছত সেইবোৰ পানী পিছত বেলেগবোৰ পৰিভ্ৰমী চৰাই হওক বা বেলেগ আন চৰাই চিৰিকটি বা এনিমেলছে সেইবোৰ পানী ইউজ কৰে, ৰাইট। চ' ইট প্লেজ ভেৰি ইম্পৰ্টেণ্ট ৰোল। অ'কে, চ' ইটছ এ কি ষ্ট'ন স্পিচিছ। নেক্সট যিটো আমাৰ আৰু এটা ইম্পৰ্টেণ্ট স্পিচি কাজিৰঙা নেশ্যনেল পাৰ্কত পোৱা যায়, ইট ইজ দ্য এছিয়াটিক ৱাইল্ড বাফেলো। ইয়াৰো যদি আমি IUCN ষ্টেটাছৰ কথা কওঁ, ইফ ইউ টক এবাউট দ্য IUCN ষ্টেটাছ, ইট ইজ অলছ' endangered. Okay, it is also listed as endangered. আৰু ভাৰতত অলমোষ্ট এছিয়াটিক ৱাইল্ড বাফেলোৰ 90% population ইণ্ডিয়াতে পোৱা যায়। Okay, 90% of the population is found in India. Okay, next to saw Royal Bengal tiger. So what is the IUCN status of Royal Bengal tiger? What is the IUCN status of Royal Bengal tiger? ইয়াৰো IUCN status endangered হয়। তাৰমানে আমি ইমানলৈকে যিমানটো চালো, one horn rhino vulnerable, Asiatic elephant endangered, wild buffalo endangered, Royal Bengal tiger is also endangered. Okay, so এতিয়া Royal Bengal tiger যদি পপুলেশ্যনৰ যদি কথা কওঁ, কোনকেইখন ৰাজ্যত আটাইতকৈ বেছি পপুলেশ্যন আছে? বহুতে ভাবে যে ৱেষ্ট বেংগল। No doubt, সুন্দৰবন ডেল্টাৰ ওচৰত ঠিক ঠাক পপুলেশ্যন আছে, বাট আমি যদি ষ্টেট ৱাইজ যদি ৰেংকিং কৰোঁ, which state has the highest number of Royal Bengal tiger population? The first is Madhya Pradesh.
Then Karnataka, Madhya Pradeshৰ specifically Kanha National Park ত বহুত বেছি বাঘৰ পপুলেশ্যন আছে. Next Karnataka, especially Bandipur National Park, okay? Uttarakhand, Jim Corbett National Park. All right? So these three states has the highest number of Royal Bengal tiger population. Okay? Recently, it was studied into power গৈছে যে tiger density যদি কথা কওঁ, tiger density যদি কোৱা কথা যদি কওঁ, so Kaziranga National Park ranked third আছে in terms of tiger density. Okay? Tiger density ক্ষেত্ৰত Kaziranga National Park ranked third আছে. Okay? All right. Next, swamp deer. Swamp deer, Kaziranga National Park গলে বহুত পপুলেশ্যন দেখা যায় বা বহুত নাম্বাৰছ অফ swamp deer দেখা যায়. Okay, so ইয়াৰ যিটো IUCN status হয়, it is vulnerable. So গোটেই কেইটাৰে IUCN statusটো ভালদৰে মনত ৰাখি থৈ দিবা. Okay, গোটেই কেইটাৰে IUCN statusটো ভালদৰে মনত ৰাখি থৈ দিবা. আৰু of course Kaziranga holds the highest number of swamp deer population. Next গুৰুত্বপূৰ্ণ টপিকটো, ৰিসেন্টলি কাজিৰঙাৰ প্ৰথমটো গ্ৰাছলেণ্ড, কাজিৰঙা নহয় ইণ্ডিয়াৰ প্ৰথমটো গ্ৰাছলেণ্ড বাৰ্ড সেন্সাস কণ্ডাক্ট কৰা হৈছিলে 2025 চনৰ মাৰ্চ মাহত. গ্ৰাছলেণ্ড বাৰ্ডটো গম পাইছা, ৰাইট? সো water bird বেলেগ হয়, যেনে হাঁহ ইজ এ water bird, duck is a water bird. So grassland bird census to বেলেগ হয় বা grassland bird বেলেগ হয়. So এই যে grassland bird census কৰিছিলে, কি পোৱা গৈছে census টো কৰাৰ পিছত? পোৱা গৈছিলে almost 40, like not almost 43 grassland bird species record kora hoise. Tamne Kazirangat etu poa goise je there are 43 different species of grassland bird. Okay, tare ei 43 species or eta bird species is critically endangered. Okay, one bird species has been found to be in the critically endangered category. Aru hetu kuntu hoy Bengal florican, very important, Bengal florican. Okay, ami bhalke sam Bengal florican er bikhoy. দুটা endangered species পোৱা গৈছে সেই বাৰ্ড সেন্সাছত. ওকে, এটা হল ফিন্স ওয়েভাৰ, এটা হল swamp grass dabbler. ওকে, সো ভালনাৰেবল পোৱা গৈছে 6টা আৰু বাকিবোৰ ঠিকঠাক পপুলেশ্যন আছে. সো এই তিনিটা ইম্পৰ্টেন্ট হয়. সো 6টা ভালনাৰেবল স্পিচিজ, 1 ক্ৰিটিক্যালি endangered species and 2 endangered species পোৱা গৈছে. আৰু স্পেচিফিক্যালি ক্ৰিটিক্যালি endangered species বেংগল ফ্লোৰিকেণ্টৰ বিষয়ে অকমান আমি ভালদৰে চাব লাগিব. ইম্পৰ্টেন্ট পইণ্ট আৰু এটা জানিবলগীয়া যে এই যিটো ইনিচিয়েটিভ, যিটো গ্ৰাছলেণ্ড বাৰ্ড সেন্সাস ইনিচিয়েটিভৰ যিটো ব্ৰেইন চাইল্ড বা যোনে ইনিচিয়েট কৰিছিলে এই কামটো, ক্ৰেডিট গোজ টু চিৰঞ্জীৱ বৰা. ওকে, আৰু তেখেতে এটা টেকনলজি ইউজ কৰিছিলে সেন্সাসটো কৰাৰ ক্ষেত্ৰত. ইট ইজ কল্ড এজ একস্টিক মনিটৰিং টেকনলজি বা পেছিভ একস্টিক মনিটৰিং টেকনলজি. এই টেকনলজিটোৰ সহায়ত বাৰ্ডছবোৰ কাউণ্ট কৰা হৈছে বা কেনেকুৱা কি ধৰণৰ বাৰ্ড স্পিচিছ আছে সেইবোৰ স্পিচিছ ডিটাৰমাইন কৰিছে এই টেকনলজিটোৱে. তাৰমানে কোনো হিউমেন ইণ্টাৰভেনশ্যন নোহোৱাকে তাৰমানে কি কৰা হৈছিলে, চাউণ্ড ডিভাইচ কিছুমান গছে ওখ গছবোৰত চাউণ্ড ডিভাইচবোৰ লগোৱা হৈছিলে আৰু সেই চাউণ্ড ডিভাইচে কি কৰিছে, যিমানবোৰ স্পিচিছৰ নিজৰ টিউন বা নিজৰ যি মাত ৰেকৰ্ড কৰিছে আৰু সেই হিচাপত আমি সেন্সাসত এইটো পাইছো যে there are 43 species, different species of grassland bird. Okay, আৰু চিৰঞ্জীৱ বৰাৰ যিটো ইনিচিয়েটিভটো it was funded by Inspire Fellowship. Okay, so এইটো অকমান ফ্যাকচুৱেল পইণ্ট হয়, মনত ৰাখি থৈ দিবা. গ্ৰাছলেণ্ড বাৰ্ড সেন্সাসৰ সমান্তৰালকে কাজিৰঙাত 7 নম্বৰ, okay, বা 7 নম্বৰ যিটো সেন্সাস হৈছিলে, ইট ইজ ৱাটাৰ বাৰ্ড সেন্সাসো কৰা হৈছিলে. ইট ৱাজ দ্য 7th ৱাটাৰ বাৰ্ড সেন্সাস that was organized in the Kaziranga National Park. Okay, আৰু সেই ৱাটাৰ বাৰ্ড সেন্সাসৰ এইটো পোৱা গৈছে যে 107টা ৱাটাৰ বাৰ্ড স্পিচিছ পোৱা গৈছে, 43 grassland bird species and 107 water bird species. Okay, আৰু এই water bird যিটো সেন্সাস হৈছিল তাতে কি পোৱা গৈছে যে তাৰে এটা ক্ৰিটিক্যালি endangered যাৰ নাম হল bear poacher. Okay, এটা endangered Pallas fish eagle আৰু দুটা vulnerable species পোৱা গৈছে. Okay, so এই নাম্বাৰ কেইটা মনত কৰি থৈ দিবা. আমি এই যিকেইটা স্পিচিছ আমি endangered critically endangered আছে আমি বেলেগ এটা লিষ্টত আমি ভালদৰে অকমান ডিটেইলত চাই লম. Okay, so এই পইণ্টখিনি মনত ৰাখিবলগীয়া, তোমালোকে মনত ৰাখি থৈ দিবা. Okay, all right. So আমি অকমান যিটো গ্ৰাছলেণ্ড বাৰ্ড স্পিচিছ আৰু যিটো
water bird species or যিটো census হৈছিলে তাতে কি important species পোৱা গৈছে তাৰ বিষয়ে আমি অকমান চাই লওঁ okay so the first one is smew duck পৰীক্ষা ডাইৰেক্টলি আহি যাব পাৰে কি হয় smew duck এই যিটো 7th যিটো water bird census কৰা হৈছিলে ৰিসেন্টলি কাজিৰঙা নেশ্যনেল পাৰ্কত তাতে প্ৰথমবাৰৰ কাৰণে এই বাৰ্ডটো সাইডিং কৰা হৈছিলে বা দেখা পোৱা গৈছিলে প্ৰথমবাৰৰ কাৰণে ৰেকৰ্ড কৰা হৈছিলে ইন দা কাজিৰঙা নেশ্যনেল পাৰ্ক what is that smew duck okay কি হয় smew duck তো দেখি আছে পানীত আছে হাঁহৰ নিচিনা but it is a rare migratory bird পৰিভ্ৰমী চৰাই হয় আৰু কৰ পৰা আহে সাইবেৰিয়া বা নৰ্দাৰ্ণ ইউৰোপৰ পৰা আহে okay আহি পিনে কাজিৰঙাত তেওঁলোকে কিছু সময় কৰে and it is a very small diving duck মানে তো গম পাইছা হাতুৰিব পাৰে okay ডাইভ লগাব পাৰে so it is a small diving duck ইয়াৰে IUCN status to যদি চাও it is not that important কাৰণ এটো least concerned আছে তাৰমানে ইয়াৰ পপুলেশন ঠিক ঠাক আছে okay আৰু occasionally উইন্টাৰৰ সময়ত ভাৰতলৈকে আহে আৰু কাজিৰঙাটো কিছু সময় কটায় okay so এটো আমাৰ ইকানে ইম্পৰ্টেন্ট হয় কাৰণ এটো প্ৰথমবাৰৰ কাৰণে কাজিৰঙাত ৰেকৰ্ড কৰিছে বা দেখা পোৱা গৈছে okay যেটো 7th যেটো water bird census হৈছিলে তাতে এই smew duck ৰেকৰ্ড কৰা হৈছিল slender billed vulture বহুত বেছি ইম্পৰ্টেন্ট এখানে কৈছো কাৰণ এই যেটো slender billed vulture মানে তো গমে পাইছা হুগুম okay vulture বহুত বেছি ইম্পৰ্টেন্ট ৰোল আছে okay আমাৰ এনভায়ৰনমেন্ট হক ইকোসিস্টেমতে হক বহুত বেছি ইম্পৰ্টেন্ট ৰোল আছে আৰু ইয়াৰ IUCN status is critically endangered the IUCN status of slender billed vulture is critically endangered এই বাৰ্ডটোৰ লাইক প্ৰায় এক্সটিংকৰ দিখতে গুছি গৈছিলে প্ৰায় নাইকিয়া হও অৱস্থা বাট বহুত কিনি কনজাৰভেশন মেথডস এডপ্ট কৰা হৈছিলে ঠিক আছে বাৰ্ড কিনি প্ৰথমতে ক্যাপটিভিটিত ৰখা হৈছিলে ৰাখি পিনে এই বাৰ্ডবোৰৰ পপুলেশন কিছু বঢ়োৱা হৈছিলে ঠিক আছে আৰু ৰিসেন্টলি যেতিয়া অকমান পপুলেশন ঠিকঠাক বাঢ়িলে কেইটামান বাৰ্ড কি কৰা হৈছে আমাৰ বিশ্বনাথ জিলাৰ বনত কি কৰি দিয়া হৈছিলে এৰি দিয়া হৈছে ডাইৰেক্ট একদম মুকলি কৰি দিয়া নাই ওকে সফট ৰিলিজ বুলি কয় সফট ৰিলিজ মিন্স অলপ বাইন্ডিং এটা বাউন্ডাৰী এটা ৰাখি থৈ দিছে যে তাৰ বাহিৰত যাব নোৱাৰিব বাট সফট ৰিলিজ ওকে সো এটো কাৰণে আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ৰিসেন্টলি বিশ্বনাথত এই বাৰ্ডটো মুকলি কৰি দিয়া হৈছিলে ওকে আৰু এই ইনিশিয়েটিভটো কোনে লৈছিলে This initiative was jointly taken by Bombay Natural History Society and Kaziranga National Parks Timor. একত্ৰিত সহায়ত এই বাৰ্ডটো কি কৰা হৈছে বিশ্বনাথত ৰিলিজ কৰা হৈছে ওকে নেক্সট টপিক Bengal florican মই অকমান আগতে কৈছিলো যে Bengal florican ৰেকৰ্ড কৰা হৈছিলে যেটো গ্ৰাছল্যান্ড বাৰ্ড স্পিচিছ আছিলে গ্ৰাছল্যান্ড বাৰ্ড যেটো সেন্সাস হৈছিলে আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কত আৰু হেতু একমাত্ৰ ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড স্পিচিছ আছিলে Bengal florican ওকে মাত্ৰ 1000 টা roughly 1000 number of population of Bengal florican is now remaining worldwide ঠিক আছে সমগ্ৰ বিশ্বতে অসমীয়া দুৱৰী বুলি কোৱা হয় in Assam it is locally known as duori okay it is also known as the dancer of the grassland here tumar if you see the neck it's very like it is kind of the land if you see okay one notice koiso it's black in color okay and if you see the feathers it's a little bit brown in color or madol okman white patch ase okay it is mostly found in the Gangetic Brahmaputra basin okay Gangetic Brahmaputra basin ote mostly ei bird to pawa jay Bengal florican next zero species ase bird species it is swamp grass babbler okay okoman ghonchirin kanisa dekha jay okay it is a very shy lajukia swamp inhabiting bird its slender bill is restricted almost entirely to the Brahmaputra and Barak river basin of Northeast India. Your population প্ৰায় ভাগ ঠাইতে নোহোৱা হৈ গৈছে কেৱল অলপ সলপ পপুলেশন আমি ব্ৰহ্মপুত্ৰ আৰু বাৰাক প্লেনত আমি দেখিবলৈ পাওঁ okay so it is endemic to the Indian subcontinent in India it is mostly found in the Assam and Arunachal Pradesh আৰু ইয়াৰ যদি IUCN status it's important endangered okay IUCN status endangered কাৰণ এই বাৰ্ডটো জতে ততে থাকিব নোৱাৰে it needs tall grass
স্পেচিফিকেলি এলিফেণ্ট গ্ৰাছ আমি যিটো কাজিৰঙা নেশ্যনেল পাৰ্কত দেখা পাওঁ ন ইমান ওখ ওখ গ্ৰাছ পহুৱা বন চ' তেনেকুৱা ধৰণৰ বনতহে এই বাৰ্ডটো ছাৰ্ভাইভ কৰিব পাৰে অ'কে ফিন্স ৱেভাৰ ৰিচেণ্টলি যিটো গ্ৰাছলেণ্ড বাৰ্ড চেঞ্চাছ হৈছিলে ছাকচেছফুল ব্ৰিডিং হোৱা দেখা গৈছে ফিন্স ৱেভাৰৰ অ'কে অসমত কি বুলি জনা যায় ইট ইজ লোকেলি নন এজ টকৰা চৰাই এণ্ড ইট ইজ এ কাইণ্ড অফ ৱেভাৰ বাৰ্ড একদম ঊল গুঠাৰ নিচিনাকে নেষ্টটো বনায় অ'কে চ' দেৰ আৰ 4 ৱেভাৰ বাৰ্ড ফাউণ্ড ইন ইণ্ডিয়া 4টা বেলেগ বেলেগ প্ৰজাতিৰ ৱেভাৰ বাৰ্ড পায় চ' ইট ইজ ওৱান অফ দেম দেখিছে ন কেনেকুৱা ধৰণৰ নেষ্টটো বনাইছে ঊল গুঠাৰ নিচিনাকে অ'কে It is native to Ganges and Brahmaputra Valley, Ganga Brahmaputra Valley ওচৰত পোৱা যায় আৰু mostly found in the terai grassland. You know terai? Okay, আমাৰ অসমত terai grassland আমি ক'ত পাওঁ? Manas regionত পাওঁ, ঠিক আছে? আৰু also আমি কাজিৰঙাতো পাওঁ. So okay, it is mostly found in the terai grassland and it is endangered in the IUCN red list category. Okay? Yeah. Next is the greater adjutant stork. The stork প্ৰজাতিৰ চৰাই হয় okay greater adjutant stork অসমত কি বুলি কয় এইটো বাৰ্ডক it is known as hargilla okay নিউজত এইকাৰণে আছে ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন environmentalist botanist he has been not botanist environmentalist Dr. Purnima Devi Burman has been named one of the 15th global recipient of the prestigious 2026 চনৰ যি Wayfinder award আছে তেখেতক এই সন্মানেৰে তেখেতক সন্মানিত কৰা হৈছে ওকে আৰু তেখেতে এই বাৰ্ডটো কনজাৰভেশ্যনৰ ক্ষেত্ৰত বহুত ইম্পৰ্টেন্ট ৰোল প্লে কৰিছিলে ইনফ্যাক্ট সি লেড এ গ্ৰুপ অফ ওমেন ঠিক আছে এটা মহিলাৰ দল তেখেতে বনাইছিলে so that she could conserve the population she could increase the population of this bird আৰু সেই women or সেই গ্ৰুপটোক হাৰগিলা আৰ্মি বুলি কোৱা হয় okay she led the hargilla army a group of rural women in Assam okay to protect this rarest birds আৰু এই বাৰ্ডটোৰ যদি আমি IUCN statusটো জান চাও it is endangered so এই নামটো মনত ৰাখিবা পূৰ্ণিমা দেৱী বৰ্মন so she got the Wayfinder award ইয়াৰ আগতো তেখেতক champions of the earth awardৰ সন্মানিত কৰা হৈছিল okay পূৰ্ণিমা দেৱী বৰ্মন কিছুমান নতুন স্পেচিছ ডিসকভাৰ কৰা হৈছে okay what are those species Osbekia zubingargiana কি হয় এটো Osbekia zubingargiana what is this বহুত নিউজত আছিল of course আমাৰ মৰমৰ জুবিন গাৰ্গৰ নামেৰে নামকৰণ কৰা হৈছিল It was discovered in Manas. Okay? Manas was discovered by a group of people from Guwahati University. So it was discovered in Manas. Ki hoy ito? Is it a projati? It kihor projati hoy? It is a flowering plant. Okay? Shrub হয় ইমান উখ গছ নহয় ঠিক আছে shrub আৰু এক আনটা নামেৰে মনজাই বুলিও কয় নিকনেম দিয়া হৈছে মনজাই গছ ওকে মনজাই গছ ওকে নেক্সট চোৱা হেপ্টাবলেৰাম আসামিকাম এটো এটা স্পিচিছ এটো এটা প্ল্যান্ট স্পিচিছ ৰিসেন্টলি ডিসকভাৰ কৰা হৈছিল এটো এটা প্ল্যান্ট স্পিচিছ ৰিসেন্টলি ডিসকভাৰ কৰা হৈছিল ইন দা কপিলি river basin Kopili area especially Karbi Anglong Dima Hasao hey thaikinit a plant to discover kora hoisile okay it is also a wild shrub jupuha gos wild kintu monoria it is also a wild shrub Garcinia kusume এইটো এজন ব্যক্তিৰ নামেৰে নামকৰণ আছে কুসুম দেৱী তেখেতে এডুকেশ্যন টেকনলজিক্যাল এডুকেশ্যনৰ ক্ষেত্ৰত বহুত বেছি তেখেতে কাম কৰিছিলে ঠিক আছে
আৰু এজন বটানিষ্ট আছে যতীন্দ্ৰ বৰ্মন যতীন্দ্ৰ শৰ্মা সো তেখেতৰ মাদাৰ হয় তেখেতৰ মাদাৰৰ নামেৰে এইটো নামাকৰণ কৰা হৈছে ওকে ইট ইজ এন এভাৰগ্ৰীন ট্ৰী ইট ইজ এন এভাৰগ্ৰীন ট্ৰী ইট ইজ এন এভাৰগ্ৰীন ট্ৰী আৰু এই গছটোৰ নিচিনাকে সিমিলাৰ এটা গছ আমি অলৰেডি জানো যেটো গছৰ ফ্ৰুটটোক আমি ইউজ কৰো ওকে আমি খোৱা খাদ্যত ইউজ কৰো ইট ইজ কল্ড এজ থৈ কৰা ইট ইজ এ ফ্ৰুট বা ঠেকেৰা বুলিও কওঁ আমি যেটো ঠেকেৰা টেঙা খাওঁ সেম তেনেকুৱাই হয় বাট অকমান সৰু হয় এই যেটো প্ৰজাতিৰ গছ নতুনকৈ পোৱা গৈছে নেক্সট ইজ Mesetia assamica so it was basically discovered in the Garbhanga forest itu Assam Meghalaya himantor Garbhanga forestor পোৱা গৈছিলে okay it is a deciduous tree so যেনেকে কিছু important plant species আমি recently discover কৰা হৈছে কিছুমান animal species বা fauna কি কৰা হৈছে discover কৰা হৈছে what is the first one Senampis brahmaputra এটো কি হয় Senampis brahmaputra কি হয় এটো এটা gecko species হয় gecko দেখিবলৈ lizardৰ নিচিনা আমি যেটো জেটি পোকা বুলি কওঁ ঠিক আছে তেনেকুৱা একেবাৰে small in size হয় it is a gecko species okay যি গুৱাহাটীৰ দীৰ্ঘেশ্বৰী টেম্পল আছে দীৰ্ঘেশ্বৰী টেম্পলত এই স্পিচিছটো দেখা গৈছিল so it is one of the gecko species okay next one Cyrtodactylus jayadhitya okay so etu ki hoy etu eta gecko species hoy etu eta gecko species hoy all right this is also one of the gecko species but it was discovered in Tripura etu discover kora asile Brahmaputra to discover kora asile Assamot etu discover kora asile Tripura okay next one what is the next one okay Sarah says na Dosdewensis Sarah says na Dosdewensis etu ki hoy eta dragonfly hoy dragonfly মানে দেখিছা না ফৰিঙৰ নিচিনা is a dragonfly so এনেকুৱা match the following আহিব পাৰে ঠিক আছে dragonfly হয় এটো ডাঙৰ অকমান ফৰিঙৰ আমি যেটো দেখো ফৰিঙতকে অকমান ডাঙৰ dragonfly okay and it was discovered in Karimganj district এটো Sribhumi district etu discover kora asile and the fourth one is Euthelia zubingargi etu Arunachal Pradesh discover kora asile Euthelia zubingargi okay it was discovered in Arunachal Pradesh and etu ki hoy eta butterfly species hoy okay so ei 7-8 টা নতুনকে স্পিসি ডিসকভার কৰা হৈছিল recently okay আৰু এটা স্পিসি নতুনকে ডিসকভাৰ হৈছিল এটো ইম্পৰ্টেন্ট হয় অকমান গিটশাক nakana এটো দেখিছা this one গিটশাক nakana এটো কি হয় এটা ফিশ হয় কিন্তু ইয়াৰ কিছুমান ইউনিক ক্যাৰেক্টাৰিষ্টিক্স আছে okay very small in size miniature ekdom khudro okay and it is blind it has no eyes dekhibole na paয় and it lives in ground water panir guti jibonto panir tolote thake মানে ground water ote thake ekdom gatot thake inside enekwa nohoy je nodir pani thakibo enekwa nohoy gatot thake okay and it was recently discovered in Gwalpara district okay gitchak nakana dekhisa na it doesn't have any skull it is totally covered under skin okay kono skull nai okay and it was the very first aquifer-dwelling fish ever recorded in northeast India prothom enekwa projatir mas poa goise june eneke deep underground ot thake okay so this one is gitchak nakana and the recently discovered one is yellow throated marten eto dekhisa na okoman squirrel nisa dekhe but it's squirrel nohoy okay it is yellow throated marten it was officially recorded for the very first time
ইন কাজিৰঙা এইটো একচুৱেলি ডিস্কভাৰী নহয় বাট কাজিৰঙাত প্ৰথমবাৰৰ কাৰণে দেখা গৈছে ওকে এইটো কাৰ্নিভোৰাছ হয় carnivorous that means it eats flesh দেখিছে এটো কাৰোবাৰ কোনোবা এটা চৰাইক মাৰিছে চৰাইটো খাই আছে it is diurnal means দিনত কাম কৰে দিনত চলা ফুৰা কৰে highly agile ইফালৰ পৰা সিফাল জপিয়াই ফুৰিব পাৰে and a small carnivore weighs only about 1 পৰা 2 কিলোগ্ৰাম ওজন বহুত বেছি গছ বগাব পাৰে it's a mammal tree climbing mammal okay Ganges soft shell turtle. Ganges soft shell turtle. কিয় নিউজত আছে এইটো কাৰণ ইণ্ডিয়াৰ প্ৰথমটো Ganges soft shell turtle যে স্যাটেলাইট লগাই পিনে কি কৰা হৈছিল কাজিৰঙা নেশ্যনেল পাৰ্কত পুখুৰীত ওকে এৰি দিয়া হৈছিল অলৰাইট এণ্ড ইট ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান সো কি কৰা আছে এনেকুৱা চিপ লগাই পিনে কাৰণ সফট সেল ইয়াৰ কোনো হাৰ্ড তেনেকুৱা ওপৰত কভাৰ নাথাকে সফট সেলটো ইয়াৰ ফিট কৰিব বহুত ইজি হয় ঠিক আছে সো তেনেকুৱাকে স্যাটেলাইট লগাই পিনে কাজিৰঙা নেশ্যনেল পাৰ্কত এৰি দিয়া হৈছে আৰু ইয়াৰে যেটো আইউচিএন ষ্টেটাছ ইট ইজ এন্ডেঞ্জাৰ্ড হলক গিবন বহুতবাৰ নিউজত আছে ৰিসেন্টলি আমি এইটো সাইড এইটো পিকচাৰ্স দেখিবলৈ পাইছিলো নিউজত ঠিক আছে এটা আৰ্টিফিশিয়াল ব্ৰিজ ওভাৰ ব্ৰিজ হলক গিবন পাৰ কৰা পাৰ ইফাল ইটো সাইডৰ পৰা ইটো সাইড পাৰ হোৱাৰ কাৰণে এনেকুৱা বনাই দিছিলে প্ৰথম এনেকুৱা এটা হলক গিবন দেখা হৈছিল যোনে পাৰ হৈ আছিল ওকে সো হলক গিবন আমাৰ এনেও ষ্টেটিক সাইডৰ পৰা যদি চাব ইটস ভেৰি ইম্পৰ্টেন্ট ওকে কাৰণ আমাৰ ইণ্ডিয়াৰ একমাত্ৰ যেটো এপ স্পিসি there are almost 10 or 8 app species okay so এই 10টা app species ৰ একমাত্ৰ যেটো app species it is হলক গিবন আৰু হেটো ক'ত পায় অসমত বেছিকে পপুলেশন আছে আৰু যেটো আমাৰ জোৰহাটৰ যে হলংপাৰ গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী তাতে আটাইতকৈ বেছি পপুলেশন আছে ঠিক আছে পিগমি হক বহুতবাৰ নিউজত আছে ওকে পিগমি হক ৰিসেন্টলি 15টা এন্ডেঞ্জাৰ্ড পিগমি হক কি কৰা হৈছে সাকসেসফুলি কুৰিবিল গ্ৰাছলেণ্ড মানস নেশ্যনেল পাৰ্কৰ কুৰিবিল গ্ৰাছলেণ্ডত এৰি দিয়া হৈছিল ঠিক আছে ইট ইজ the total population is almost now 80 ওকে আৰু যেটো পিগমি হক এটা আমি সকলোৱে জানো ইট ইজ the world smallest pig wild pig okay it is the world smallest and very rare আৰু ইয়াৰ যেটো আইউচিএন ষ্টেটাছ ইট ইজ endangered okay so পিগমি হক আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় কেইটামান গছ নিউজত আছিল ৰিসেন্টলি sorry pictures to ইয়াতে show হোৱা নাই কাঞ্চন ট্ৰী এই কাৰণে নিউজত আছিল কাৰণ মাজুলীৰ যিসকল ৰেসিডেন্ট আছে তেওঁলোকে কাঞ্চন ট্ৰী প্ল্যান্টেশনৰ ক্ষেত্ৰত বহুতখিনি কাম কৰিছে ঠিক আছে এটা ইনিশিয়েটিভ তেওঁলোকে লৈছে কাৰণ তেওঁলোকে এইটো ৰিয়েলাইজ কৰিছে যে কাঞ্চন ট্ৰীৰ এটা বহুত ইম্পৰ্টেন্ট ৰোল আছে কিহত যে ৰিভাৰ গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত যে ৰিভাৰ বেংক ইৰোজন হয় এই ৰিভাৰ বেংক ইৰোজন ৰোধ কৰাৰ ক্ষেত্ৰত কাঞ্চন ট্ৰীৰ বহুত বেছি এটা ইম্পৰ্টেন্ট ৰোল আছে কেনেকৈ আছে কাঞ্চন ট্ৰীৰ যিবোৰ ৰুটছ বহুত দূৰলৈকে স্প্ৰেড হয় আৰু যি এলুভিয়েল ফাৰ্টাইল যি সয়েল ব্ৰহ্মপুত্ৰ নদীৰ পাৰত ধৰি ৰখাৰ ক্ষেত্ৰত বহুতখিনি কাম কৰে বাইণ্ড কৰি ৰাখে কাঞ্চন ট্ৰী ওকে সো দ্যাটস ওয়াই মাজুলীত বহুত বেছিকে এটা ইনিশিয়েটিভ লোৱা হৈছিল মাজুলীৰ মহিলাসকলে আৰু তেওঁলোকে কাঞ্চন ট্ৰী প্ল্যান্টেশনৰ ক্ষেত্ৰত বহুত বেছি গুৰুত্ব দিছে ওকে নেক্সট ইজ হিজল ট্ৰী এই কাৰণে নিউজত আছে just 1 minute Hizol tree is in news pray dekha jay it is mostly found in the Sonbil of India okay amar ji barat valley usor ji Sonbil ase Sonbiলত bahut besike dekha jay Hizol tree all right Hizol tree eta ki bahut samoy dhori dekhiba আধাতকে বেছি অংশ পানীৰ তলত ডুবি থাকে okay so yak fresh water mangrove বুলিও কোৱা হয় fresh water mangrove বুলিও কয় okay so mostly Sonbil is the one like largest wetland in Asia right so Hizol tree etu mon rakhiba and the last but not the least is agarwood okay agarwoodor bahut basic commercial value increase hoye ase okay karon agarwood is mostly used by the perfume industry aru recently ki korise prothom bar legally
আগাৰুড কি কৰা হৈছে এক্সপোৰ্ট কৰা হৈছে ওকে অসমৰ পৰা স্পেশালি UAE আৰু সাউদি এৰেবিয়ালৈকে আগাৰুড পঠিয়াই দিয়া হৈছে আগাৰুডৰ কনসাইনমেন্ট এটা পঠিয়াই দিয়া হৈছে ঠিক আছে সো ৰিসেন্টলি গভৰ্নমেন্টৰ বহুতখিনি কি কৰিছে আগাৰুড ইন্ডাস্ট্ৰিটো ডেভেলপ কৰাৰ ক্ষেত্ৰত বহুতখিনি গুৰুত্ব দিছে গোলাঘাট আৰু এটা সাগে ত্ৰিপুৰাত ইফ লাইক আই এম নট ৰং গোলাঘাট আৰু ত্ৰিপুৰাত তোমাৰ দুটাকে আগাৰুড প্ৰসেসিং ইউনিট বহুৱা হ'ব ঠিক আছে যাতে আগাৰুডৰ যি ডিমান্ড কোৱা হয় যে মোৰ দেন 1000 crore মার্কেটের পটেনশিয়াল আছে আগাৰুডৰ ঠিক আছে এন্ড আগাৰুড বহুত বেছি লাইক ব্ল্যাক মার্কেটত বহুত বেছি ইউজ হয় ঠিক আছে ইটস এ ভেরি endangered species ঠিক আছে সো আগাৰুড সেইকাৰণে বহুত বেছি ৰেষ্ট্ৰিকশনস আছিলে নাও গভৰ্নমেন্ট ইজ থিংকিং টু কমাৰ্শিয়ালাইজ আগাৰুড সো বহুতখিনি আগাৰুড ডেভেলপমেন্টৰ ক্ষেত্ৰত বহুতখিনি কাম কৰিছে সো দিস আর সাম ইম্পৰ্টেন্ট স্পিচিজ মোস্টলি আমি চাইছো which was in news this year and also in 2025 okay আশা কৰো এইকেইটা টপিক তোমালোকে ভালদৰে চাই পিনে অকমান ৰিভিজনৰ ক্ষেত্ৰত অকমান দুবাৰ তিনিবাৰ ৰিভিজন দিলে গোটেইখিনি মুখস্থ মনত থাকি যাব ঠিক আছে নেক্সট আমি এনে ধৰণৰ আৰু ভিডিঅ লৈ আহিম স্কিমছ পলিচিৰ ওপৰত প্ৰবলেম আমি আৰু এটা 2025 2026 যিখিনি স্কিমছ পলিচিজ নিউজত আছে উইল মেক এ ভিডিঅ অন ইট ওকে সকলোৱে ভালদৰে পঢ়ি থাকা এণ্ড থেংক ইউ ফৰ ৱাচিং দিছ হেভ এ গুড ডে